বন্ধুসকল, আজি আমি আলোচনা কৰিম বুঢ়ী আইৰ সাধুৰ তীখৰ আৰু চুটিবাই নামৰ গল্পটি। এক গাঁৱত এহাল মাউৰা ল'ৰা ছোৱালী আছিল। ল'ৰাটোৰ নাম তীখৰ আৰু ছোৱালীজনীৰ নাম চুটিবাই। ল'ৰাটোৰ বুদ্ধিটো সৰুৰে পৰা বৰ চোকা আছিল দেখি গঞা মানুহে তাৰ নাম তীখৰ দিছিল আৰু ছোৱালীজনী চুটি চাপৰ দেখি তাইৰ নাম চুটিবাই দিছিল। সকলোৱে পিঠা খাই দেখি এদিন তীখৰৰ পিঠা খাবৰ বৰ মন গ'ল। সি বায়েকক ক'লে, চুটিমুটি বাই, পিঠা খাবৰ মন যায়। বায়েকে উত্তৰ দিলে, এ বোপাই, মন গ'লেই জানিবা, খাবিনো ক'ৰ পৰা? ঈশ্বৰে আমাক সকলো সুখৰ পৰা বঞ্চিত কৰিছে, নহ'লেনো আই বোপায়ে আমাক তিলৌটিপৌতে এৰি মৰি যায়নে? কোনোমতে খুজি মাগি শাকে পাতে ভাত এগাল খাওঁ, পিঠা খাবলৈ বৰা ধান ক'ত পাম, তেল ক'ত পাম, গুড় ক'ত পাম? বায়েকৰ কথা শুনি তীখৰে অলপৰ টভক মাৰি থাকি ক'লে, চুটিবাই, তই মোক এৰি কাপোৰখনকে দে, মই ওলাই যাওঁ, এতিয়াই বৰা ধান লৈ আহোগৈ। এইবুলি তীখৰে এৰিয়া কাপোৰখন গাত লৈ ওলাই গ'ল। এঘৰ মানুহৰ ঘৰত বৰা ধানৰ মৰণা এটা দেখি তীখৰ সোমাই গৈ চোতালতে মৰণাৰ ওচৰতে বহিল। গিৰিহঁতে ধানখেৰ জোকাৰি আঁতৰাইছে। তীখৰে তাক বাৰে ভচৰো ফুচুৰি কথা কৈ হহুঁৱাব লাগিছে। এনেতে এবাৰ তীখৰে তাৰ পিয়াহ লাগিছে বুলি কৈ গিৰিহঁতক পানী এঘটি আনিবলৈ ভিতৰলৈ পঠিয়াই দি ধানৰ ওপৰত বাগৰিবলৈ ধৰিলে। মানুহটোৱে পানী লৈ আহি দেখে যে ল'ৰাটো ধানৰ ওপৰত বাগৰি ফুৰিছে। সি তাক সুধিলে, হেৰৌ তীখৰ, তোৰ কি হ'লৌ? তীখৰে কেঁকাই কেঁকাই উত্তৰ দিলে, উহ, মই পেটৰ কামোৰণিত ৰক্ষাকে পোৱা নাই, কি কৰোঁ, ক'লৈ যাওঁ? মানুহটোৱে তীখৰৰ পেটত ঘঁহি দিবলৈ এটোপা তেল আনিবলৈ লৰালৰিকৈ আকৌ ভিতৰলৈ গ'লতে তীখৰে, উহ, মই ঘৰলৈ যাওঁ, ইয়াত থাকিলে মৰিম বুলি ৰিঙিয়াই কৈ উঠি লৰ মাৰিলে। ঘৰলৈ আহি তীখৰে বায়েকক, এইয়া ধান নে বুলি কৈ কাপোৰখন জোকাৰি ধান এগাল উলিয়াই দিলে। বায়েকৰ মহাৰং, তাই ক'লে, ধান যেনিবা পালোঁ, কিন্তু তেল এটোপা পাওঁ ক'ত? তীখৰে ক'লে, বাৰু, মোক টেকেলি এটা দে। সেইবুলি কৈ বায়েকক খুজি টেকেলি এটা লৈ আকৌ ওলাই গ'ল। গৈ গৈ এঘৰ মানুহৰ ঘৰত তেলিখালত তেল পৰা দেখি তাত সোমাই কাষতে অলপ থিয় দি গৰাকীক ক'লে, ককাই, ময়ো বেটেৰীটোৰ ওপৰত উঠিমনে? ভৰ সৰহ হ'লে বেগাই তেল ওলাব। শালৰ গৰাকীয়ে ক'লে, উঠিবৰ মন গৈছে যদি উঠ, হানিনো কি? বেটেৰীৰ ওপৰত উঠিয়েই তীখৰে ৰাগ টানি গীত ধৰিলে। তীখৰৰ মাতটো বৰ ধুনীয়া। সেই দেখি তেলশালৰ গৰাকীয়ে গীতটো শুনি সন্তোষ পালে। গীত গোৱা হলত তীখৰে ক'লে, ককাই, মোৰ ডিঙিটো চৰচৰাইছে, এখন তামোল খাবলৈ পোৱাহেঁতেন ভাল আছিল। সি এইবুলি ক'লত গিৰিহঁতে তামোল আনিবলৈ ভিতৰলৈ গ'লত তীখৰে লাহেকৈ শালৰ পৰা নামি কাপোৰৰ তলৰ পৰা টেকেলিটো উলিয়াই এটেকেলিকৈ তেল ভৰাই লৈ গুচি গ'ল। উভতি আহি তীখৰে বায়েকক তেল টেকেলিটো দিলত বায়েকে ৰং পাই ক'লে, বাৰু, তেলো হ'ল, কিন্তু গুড়টো নাই। কিন্তু গুড় নহ'লে পিঠা খাবি কিহেৰে? তীখৰে আকৌ গুড় বিচাৰি লৰ ধৰিলে।